হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ তোমালোকৰ? আশা কৰিছোঁ তোমালোকৰ ভালেই। গতিকে অৱশেষত আহিল এটা ভাল খবৰ। যিসকলে বৰ্তমানলৈকে ভোটাৰ কাৰ্ড ভেৰিফিকেশ্যন বা ভোটাৰ কাৰ্ড কাৰেকশ্যন কৰিব পৰা নাই, তেওঁলোকৰ কাৰণে আহিল এটা ভাল খবৰ যে যিহেতু তেওঁলোকৰ ছাৰ্ভাৰ ডাউন বা যিবোৰ টেকনিকেল প্ৰব্লেম আছিলে, সেই প্ৰব্লেমবোৰৰ কাৰণে দেখা গৈছিল যে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাছিলে বা OTP আপোনাৰ মোবাইললৈ যাওঁতে সময় লাগিছিলে। বা ঠিক সেইদৰে ভোটাৰ হেল্পলাইন যোনটো ৱেবছাইট হয় www.nvsp.in আৰু লগতে যোনটো এপছ হয় ভোটাৰ হেল্পলাইন নামৰ যোনটো এপছ হয়, তাতো আপোনালোকে কিছুমান ছাৰ্ভাৰ ইৰৰ বা টেকনিকেল প্ৰব্লেমৰ মুখামুখি হৈছিল। গতিকে সেইসকলৰ কাৰণে এটা সুখৰ খবৰ যে আহিছে এটা নতুন ন'টিচ। সেই ন'টিচৰ মতে যোনটো ডেট হয়, যোনটো আপোনালোকৰ ভোটাৰ কাৰ্ড আপডেটৰ যোনটো ডেট হয়, ভেৰিফিকেশ্যনৰ ডেট হয়, সেই ডেটটো কৰা হৈছে ইনক্ৰিজ, হয় সেই ডেটটো বৃদ্ধি কৰা হৈছে। আৰু নতুন ন'টিচৰ মতে বৰ্তমান যোনটো ডেট হৈছে সেইটো হৈছে 18 নৱেম্বৰ। হয়, ঠিকেই শুনিছে, 18 নৱেম্বৰ হৈছে এতিয়া লাষ্ট ডেট। গতিকে আপোনালোকে 18 নৱেম্বৰৰ ভিতৰত আপুনি যিসকলে এতিয়ালৈকে ভেৰিফিকেশ্যন বা কাৰেকশ্যন কৰা নাই তেওঁলোকে ধুনীয়াকৈ কালেকশ্যনটো কৰি লওক। গতিকে ফ্ৰেণ্ডছ, আই হোপ ভিডিঅ'টো আপুনি ভাল পালে। যদি ভাল পালে নিশ্চয় লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। থেংক ইউ।